এতিয়া স্বাগতম জানাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি আবেলিৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া যাব ওলাইছোঁ পেহীহেঁতৰ ঘৰলৈ। এখেতৰ পেহী আপোনালোকক যে দেখুৱাইছিলোঁ সেইদিনাখন, তেওঁলোকৰ ঘৰলৈ যাব ওলাইছোঁ কাৰণ তেওঁলোকৰ বিয়া হৈ গ'ল, গুৱাহাটীত বিয়া হৈছিল আৰু কইনালৈ আহি আছে। সেইবাবে তেওঁলোকৰ ঘৰৰ ৰখীয়া আমিয়ে হৈ আছিলোঁ। গতিকে চাবি তাবি খুলি ঘৰটো অলপ চেজিল লগাই থ'ব লাগিব আৰু ধৰকচোন নতুন কইনা আহিব যেতিয়া আদৰিবও লাগিব। বাকী এতিয়া যাবলৈ ওলাইছোঁ, এখেত অফিচৰ পৰা আহিব এতিয়া, বাকী তালৈ যাওঁ আৰু তাৰ যদি পাৰোঁ পৰিৱেশটো দেখাব চেষ্টা কৰিম। আৰু গিফ্টো ল'বলৈ আছে, সেইকেইটা লৈ লওঁ। বাকী ভিডিঅ'টো চাই থাকিব নহ'লে। আৰম্ভ কৰিছোঁ একেবাৰে সন্ধিয়াৰ পৰাই। ঘৰ আহি পালোহি আপোনালোকক যে কৈছিলোঁ, এতিয়া আমডালি আঁৰিব লৈছোঁ। চাই থাকক আপোনালোকে ভিডিঅ'বিলাক। সকলোবোৰ ৰেডি কৰি লোৱা হৈছে। এইফালে তামোল পাণ আছে, পইচা অৰিহণা এটা কিবাকিবি আৰু এনেকৈ এইফালে আছে চাউল তাউল এনেকৈ আছে, আগলি কলপাত এনেকৈ আছে। বাকী আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো। সৰু সুৰাকৈ এইখিনি অলপ অলপকৈ অলপ লাইট লগোৱা হৈছে। ফ্ৰণ্টত দুগছ চাকি অকণমান সজোৱা হৈছে কলগছ। পোহৰটো একেবাৰে কম সেইবাবে ভালকৈ উঠা নাই। বাকী এনেকৈ চাকি সজাই দিয়া হৈছে ফ্ৰণ্টত দুগছ, ফুল দি পিনে এনেকৈ ধুনীয়াকৈ সকলোবিলাক ৰেডি হৈ গ'ল আৰু এতিয়া কইনা হোৱালৈ আমি অপেক্ষা কৰি আছোঁ। বাকী কইনা আহক আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। খালি ফ্ৰণ্টৰ ফালে পোহৰটো একদম কম, যিখিনি পাৰোঁ দেখুৱাব চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব। অকণমান ডেকৰেশ্যন কৰি আছোঁ কেকৰ কাৰণে। এইটো এটা কেক ধুনীয়াকৈ আনিছোঁ, ৱেলকাম টু হোম লিখি। এইটো এনেকৈ ফাৰ্ষ্ট গাড়ীখন পালেহি, এয়া পেহী পালেহি। এতিয়া ৰৈ আছোঁ কইনাৰ বাবে, অলপ পিছতে পাবহি কইনা, আপোনালোক দেখাব চেষ্টা কৰি আছোঁ।
फ्रेश सेस अक रेस्ट ललो रेस्ट लो एतिया भाबिसु भात बनाबोले जाऊ आरो देउटाय दिसिल सितल मास भाबिलु सितल मास एटा रेसिपी बना बगा होरियो आरो बिलाही दि बनाम आरो केने कय मयनु बना आपनलोकक देखाव बोली भाबिलु आपनलके रेसिपी तो साइल तने होले केराही खन गरम होवार लगे लगे आमी तात दिलु मिठा तेल মিঠাতেলখিনি দি ললোঁ আৰু গৰম হোৱাৰ লগে লগে আমি তাত দিলোঁ মাছকেইটুকুৰা আমি মাছকেইটুকুৰা ধুনীয়াকৈ ৰঙচুৱা পৰালৈকে ভাজি ল'ম আৰু যেতিয়া মাছকেইটুকুৰা ৰঙচুৱা হৈ পৰিব আৰু আমি তাৰ তেলৰ পৰা মাছকেইটুকুৰা কাঢ়ি ল'ম আৰু সেই একে তেলতে এতিয়া দি দিম পিঁয়াজ আৰু নহৰু বটাখিনি মই ধুনীয়া এটা মিহি ফাইন পেষ্ট কৰি লৈছোঁ সেইখিনি দি ধুনীয়াকৈ এবাৰ মিক্স কৰি দিম তেলৰ লগত তাতে এতিয়া দি দিছোঁ এটা বিলাহী পিউৰি মই বিলাহীটো ধুনীয়াকৈ পেষ্টটো বনাই লৈছোঁ মিক্সিত আৰু সেইখিনিও এতিয়া দি দিছোঁ আৰু তাতে এতিয়া দিছোঁ আঠটা অনুসৰি হালধি আৰু দিছোঁ আঠটা অনুসৰি নিমখ আৰু অকণমান দিছোঁ ৰেড চিলি পাউডাৰ অকণমান জিৰা অকণমান ধনিয়া আৰু সেইখিনিও ধুনীয়াকৈ ভালকৈ মিক্স কৰি ল'ম ধুনীয়াকৈ মিক্স কৰি লৈ ঢাকি ৰাখিম আৰু উদঙাই চাই যেতিয়া দেখিম যে আমাৰ তেলটো ছেপাৰেট হৈ আহিছে ধুনীয়াকৈ মিক্স কৰি ল'ম গোটেইখিনি আৰু তাতে এতিয়া দি দিছোঁ বগা সৰিয়হ বটাখিনি সেইখিনিও দি ধুনীয়াকৈ মিক্স কৰি ল'ম বগা সৰিয়হটোৰ মছলাখিনিৰ লগত বৰ বেছি দেৰি ভাজিব নালাগে বৰ যদি বেছি দেৰি ভাজোঁ তিতা হৈ যায় সেইবাবে আমি অকণমানহে ভাজিম আৰু গোটেইখিনিৰ পৰা যেতিয়া ধুনীয়াকৈ বিৰিঙি তেল ওলাই আহিব আমি মিক্স কৰি ল'ম গোটেইখিনি এবাৰ আৰু তাতে দি দিছোঁ অকণমান চেনি আৰু এনেকৈ যদি অকণমান চেনি দি দিয়া হয় নহয় তাৰ টেষ্টটো ভাল হয় আৰু তাতে দিছোঁ এতিয়া উতলা গৰম পানী আৰু উতলা গৰম পানীখিনি দি আমি অলপ ঢাকি ৰাখিম আৰু যেতিয়া ধুনীয়াকৈ উতলি আহিব তেতিয়া আমি তাতে ভাজি ৰখা মাছকেইটুকুৰা দি দিম পুনৰ ঢাকি ৰাখিম উদঙাই চাই ধুনীয়াকৈ যেতিয়া ডাঠ হৈ আহিব আমাৰ গ্ৰেভিখন এবাৰ লৰাই দিম আৰু তাতে দি দিছোঁ কেঁচা জলকীয়া কেইটামান আৰু অকণমান দি দিছোঁ কেঁচা মিঠাতেল বগা সৰিয়হ এনেকৈ কেঁচা মিঠাতেল দিলে ভাল লাগে বাকী ৰেডি হ'ল আমাৰ
बाकी भात पानी खाए रेडी हलो इतना भाई शुंगे दिन तो अलग कष्ट हल बहुत भगर लगे बाकी भाई भिडिओ इमानते शेष कर दूँ जो मोर भिडिओ चाय भल पाले तेहले प्लीज लाइक कमेन्ट शेयर कर और सबसक्राइब कर नपहर काशते थका अलटो प्रेस करते मोरलिया भिडिओ सको नोटिफिकेशन आपे पाई थके भिडिओ सम्पूर्णको चार आपको बहुत बहुत धन्यवाद नतुन एटी भिडिओ आपको पुनः लग पा आजिले मैं दीपानी आपको विदाय मागिश गुड नाइट।